নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ আজি পৰি চিল্ক ফেশ্বনৰ পৰা। আৰু মই বজাৰ কৰিবলৈ আহিছোঁ ইয়ালৈ। এয়া চাওক, এয়া পিয়'ৰ টচৰ কাপোৰ আৰু বহুতেই কাষ্টমাৰ আছিলে। এয়া পৰিয়ে দেখাই আছে, এইযোৰ বগাত টচ ইমানেই ধুনীয়া লাগিছে নহয় কাপোৰযোৰ। ইযোৰহে চাবনে সিযোৰহে চাব। আৰু আপোনালোকে আহিব মোৰ ভিডিঅ' চাই, যিসকলে আহে অলপ হ'লেও কিবা এটা কমাই পাব। আপোনালোকে পৰি মানে ফেশ্বন শ্লিকলৈ যাব আৰু মোৰ কথা ক'ব যে কবিতাবাৰ ভিডিঅ' চাই আহিছোঁ। আৰু সকলোৱে বজাৰ কৰিব, ইমান ধুনীয়া ধুনীয়া চাওকচোন পিয়'ৰ টচৰ কাপোৰবোৰ চাওক। এইবোৰ কিমান ধুনীয়া ধুনীয়া কুৰ্তা আনিছে, কুৰ্তা ছিট আছে আৰু এক্সট্ৰা কুৰ্তাও আছে, আৰু বহুত ধুনীয়া ধুনীয়া। আৰু পৰিয়ে দিয়ে থাকে বাৰু এবিধ আপোনালোকক লাইভ, আপোনালোকে চাই থাকিব। পৰি বুলি আছে ন, কি বুলি আছে, পৰি চিল্ক বুলি আছে, আপোনালোকে তাত ধুনীয়াকৈ ফ'ল' কৰি ল'ব আৰু চাই থাকিব। আৰু এইবিলাক চাওক কিমান ধুনীয়া ধুনীয়া কুৰ্তি, ময়ো লৈছোঁ বাৰু এযোৰ ইয়াৰ পৰা। আৰু এইফালে এয়া ভাইটিহঁতে কৰি আছে কাম, এইফালে ভাইটি, আৰু এইফালে কুৰ্তাত মানে হেৰি লগাই আছে ন, অঁ নাইটি, এইফালে নাইটি আৰু এইফালে কুৰ্তা, আৰু বহুতেই কাম কৰি আছে মানে। আৰু ইমান ধুনীয়া ধুনীয়া কাপোৰবিলাক আছে, আপোনালোকে আহিব দেই। জাগীৰোদ তিৱাৰী মাৰ্কেট হয়, পৰি চিল্ক ফেশ্বন হয়, আৰু আপোনালোকে আহিব আৰু লৈ যাব। আৰু এইফালে চাওক এইযোৰ ৰেড কালাৰ কিমান ধুনীয়া লাগিছে, মই গোটেই দোকানখন এবাৰ দেখাই দিছোঁ আপোনালোকক। আৰু এইফালে চাওক, আৰু এইবোৰ হৈছে ঘিচা চিট, আপোনালোকে এইবিলাকো নিব পাৰিব। সকলো ধৰণৰ কাপোৰেই আছে, বয়সস্থ মহিলাই পিন্ধিব পৰাও আছে, আৰু মানে সৰু ল'ৰা ছোৱালী কাপোৰহে খালি নাই ন, বাকী গোটেইখিনি আছে, অনলি লেডিজ আৰু জেন্টছৰ নাই। এইফালে লৈছে চাওক, এইফালে মোৰ বান্ধৱী এগৰাকী লৈছে, এইখন হ'ল পিয়'ৰ ননী, আৰু এইযোৰ ননীৰ চিট লৈছে, আৰু এযোৰ লৈছে এইফালে, আৰু এইযোৰ এইকেইযোৰ কি কি জানো কাপোৰ, ডাইটছ ন, টচ কটন, আৰু বহুত ধুনীয়া কাপোৰবোৰ। আৰু মই প্ৰায় ইয়াৰ পৰাই বজাৰ কৰোঁ দেই, পৰি চিল্কৰ পৰা। আৰু এইফালে অৰ্ণাৰ পৰি চিল্ক হাউচ ফেশ্বন, আৰু মোৰ বান্ধৱীও হয়, আপোনালোক আহিব দেই, বহুত ধুনীয়া ধুনীয়া কাপোৰ আছে, তাৰে মই অলপ আপোনালোকক দেখাই দিম। আৰু ময়ো ল'লোঁ দুই তিনিযোৰমান ল'লোঁ ইয়াৰ পৰা, আৰু এটা লৈছোঁ আজি বেলেগ, সেইটো বাৰু এতিয়া নেদেখাম বৰ্তমান আপোনালোকক, খালি ওপৰতে মই দেখাই দিম। এয়া চাওক কাপোৰবোৰ কিমান ধুনীয়া, অলপ আপোনালোকলৈ আগবঢ়ালোঁ। আৰু পৰিৰ কণ্টেক্ট নাম্বাৰটো আপোনালোকক দি দিছোঁ, কণ্টেক্ট কৰি আপোনালোকে বুক কৰিব পাৰে, আৰু অনলাইন পে'মেণ্ট কৰিও আপোনালোকে ঘৰতে বহিও ল'ব পাৰিব। গতিকে মই আপোনালোকক আপোনালোকৰ সুবিধাৰ কাৰণে দেখালোঁ। আৰু তাইতো ভিডিঅ' দিয়ে থাকে এবিধ, আৰু সকলোৱে যাব, ওচৰৰখিনি যিখিনি নেকি আছে, আমাৰ জাগীৰোদ তিৱাৰী মাৰ্কেট হয়, আপোনালোকে সকলোৱে যায় ধুনীয়াকৈ বজাৰ কৰিব পাৰিব। সকলো ধৰণৰ কাপোৰে আছে মহিলাসকলৰ বাবে। সবৰে নিজৰ পছন্দ। এইযোৰ চাওক, এইযোৰ হ'ল পিয়'ৰ ননী ন, পিয়'ৰ ননী চেল্ফ, পিয়'ৰ টাইট ননী চেল্ফ পাৰি, আৰু কিমান ধুনীয়া চাওক, পূজাত পিন্ধিবলৈ মানে বহুতেই ধুনীয়া। আৰু এই কালাৰটোতো পূজাত মানে দুৰ্গা পূজাত বহুতেই পিন্ধে। আৰু এইযোৰ হ'ল পিয়'ৰ ননী চাদৰখন চেল্ফ পাৰি আছে, আৰু মেখেলাখন পিয়'ৰ টচৰ মেখেলা, আৰু ব্লাউজ পিচটো পিয়'ৰ টচৰ। আৰু কাপোৰবোৰ যিমান ধুনীয়া, মানুহগৰাকীও সিমান ধুনীয়া চাওক আপোনালোকে। আৰু ফেচবুকত মানে আছে পৰি চিল্ক বুলি, আপোনালোকে ফ'ল' কৰি ল'ব আৰু আপোনালোকে ধুনীয়া ধুনীয়া কাপোৰ নিব পাৰিব। আৰু চাওক কিমান ধুনীয়া লাগিছে ব্লাউজ পিচটো, বহুত ধুনীয়া। আৰু মোৰ এইযোৰ একদম বহুত ফেভৰেট, মানে এনেকুৱাযোৰ ল'ব লাগিব দেই চাওক। আৰু আপোনালোকেও নিবহি, কেঁচাপাত কটন হয়, বহুত ভাল লাগিছে। আৰু আমাৰ জাগীৰোদৰ জাগীৰ ভকতগাঁও আশে পাশে যিসকল আছে, একদম পৰি চিল্কলৈ আহিব আৰু ধুনীয়া কাপোৰ লৈ যাবহি দেই। এইটো হোৱাইটত কটন, আৰু এইযোৰ হ'ল হোৱাইটত কটন ননী, কিমান ধুনীয়া চাওকচোন আপোনালোকে, মানে চালে মানে চকু ৰৈ যায়, আৰু বহুত ধুনীয়া মাল্টি কালাৰ। আৰু এইটো হ'ল ব্লাউজ পিচ, এইফালে সৰুকৈ পাৰি দিয়া আছে, এইযোৰ কটন ননী পিয়'ৰ, এইযোৰ পিয়'ৰ কটন ননী চেল্ফ পাৰি আছে, আৰু কিমান ধুনীয়া কাপোৰবোৰ জনাব দেই, কমেণ্ট কৰিব। এইফালে ডাইটছৰ এইযোৰ, এইযোৰ মচু কালাৰ হয়, এইবিলাক পাৰি চাওক কিমান ধুনীয়া। আৰু চিলাই কৰি যেতিয়া দহি বাচি আপোনালোকে পিন্ধিব, মানে নোচোৱাকৈ আপোনালোকক নাথাকিব দেই মানুহে, কিমান ধুনীয়া চাওক। আৰু
পিয়র ননী এটা সব সেলফ পাড়ি করা ননী হয় আর সেলফ পাড়ি আছে আর মেখেলা কোন কোন আর সব কিমান ধুনিয়া আপনালোকে আহিব দেই পূজাৰ আগত নিব আৰু পূজাত মানে এনেকুৱা কাপোৰ কেইযোৰ পিন্ধিও ভাল লাগে একদম ষ্টেণ্ডাৰ্ড গৰ্জিয়াছ হয় আৰু বহুত ধুনীয়া আৰু এইখন মেখেলা